হাই এভরিওয়ান, কি খবর আপনালোকৰ? ভালনে সকলো? আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। আপোনালোকে সকলোকে মোৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে চাই ভাল পাব। ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ঔটেঙাটো সহজভাৱে কেনেকৈ বনাই খাব পাৰি আহকচোন চাওঁ। এয়া মই কোমলীয়া ঔটেঙা দুটা লৈ লৈছোঁ আৰু সৰু সৰুকৈ কাটি লৈছোঁ। অন্যফালে মই কেৰাহীটো গৰম হ'বলৈ দিছোঁ। গৰম হোৱা কেৰাহীটোত অলপমান মিঠাতেল দি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পিছত মই এটা শুকান জলকীয়া আৰু অলপমান সৰিয়হ দি লৈছোঁ। কাটি লোৱা ঔটেঙাখিনি মই কেৰাহীটোতে কিছু সময় লৰাই থাকিম। অলপ সময় ভাজি মই ইয়াতে প্ৰয়োজন অনুসৰি হালধি আৰু সোৱাদ অনুসৰি নিমখ অলপ দি লৈছোঁ। সৰু চামুচেৰে মই 2 চামুচ চেনি দি ভালকৈ ভাজি ল'ম। কিছু সময় ভজাৰ পিছত মই ইয়াতে অলপমান পানী দি ল'লোঁ। আকৌ এবাৰ পুনৰাই লৰাই ল'লোঁ। কিছু সময় ভজাৰ পিছত মোৰ ঔটেঙাখিনি সিজি আহিলে আৰু মই বাতি এটাত নমাই ল'লোঁ। এয়া চাওক, মোৰ কম সময়ৰ ভিতৰতে ঔটেঙাখিনি খাবলৈ ৰেডি হৈ গ'ল। এনেদৰে বনাই খাই খুবেই ভাল লাগে। আপোনালোকে যোনে যোনে ট্ৰাই কৰে নাইবা ট্ৰাই কৰি চাবচোন, খাই ভাল পাব। ভিডিঅ'টো যদি ভাল, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব। ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।